লংকালৈ অনা হল ডিমা হাসাওত উগ্রপন্থীৰ হাতত নিহত চালক হেণ্টিমেনৰ মৃতদেহ মৃতদেহ লৈ অহাৰ পাছতে ৰাইজে সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতিৰ অৱশ্যে আৰক্ষীয়ে নিয়ন্ত্ৰণলৈ আনে পৰিস্থিতিৰ ডিমা হাসাও কাণ্ডৰ জুই উত্তপ্ত হুজাই লংকা রাজপথত ক্ষুব্ধ ট্রাক চালক আর রাইজর ক্ষোভর বহিঃপ্রকাশ প্রতিবাদে দহিলে লঙ্কা ডিমা হাসাও সংযোগী পথ বৃহস্পতিবারে নিশাত ডিমা হাসাওর দয়াংমুখত উগ্রপন্থীর হত্যালীলার বিরুদ্ধে ডিমা হাসাও সংযোগী পথ অবরোধ করলে ক্ষুব্ধ রাইজে উক দিছে 2009 চনত সংঘটিত এক ঘটনাই 2009 লৈকে তেনেকুৱা এটা ঘটনা হৈছিলে 10 জনকৈ আমাৰ ড্ৰাইভাৰ মৰিছিলে গাড়ী ৰখাই পেলাই জ্বলাই দিছিলে আজি যোৱা 3 দিন হ'ল আকৌ 5 জন মানুহ জ্বলাই দিছে আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া মানে কৈ আছোঁ যে আমি ন্যায় পাব লাগে প্ৰতিবাদক কেন্দ্ৰ কৰি দীৰ্ঘ সময় ধৰি চেপা উত্তেজনাই বিৰাজ কৰে সমগ্ৰ অঞ্চলটোত প্ৰতিবাদস্থলীত মোতায়েন কৰা হয় বৃহৎ সংখ্যক নিৰাপত্তা বাহিনী ডিমা হাসাও ঘটনাটো এটা বৰ মৰ্মান্তিক ঘটনা এটা ঘটিলে এতিয়া আমাৰ তেওঁলোকৰ কথাখিনি শুনি আছোঁ এতিয়া আমি যোনখিনি ড্ৰাইভাৰ এছ'চিয়েচন আছে তেওঁলোকৰ কথাখিনি শুনিছোঁ তেওঁলোকৰ যিখিনি দাবী আছে আমাক নিশ্চয় ভালকৈ দিব কিন্তু এইটো নহয় যে ৰাস্তা ব্লক কৰিব তেনেকুৱা কথা নাই ইতিমধ্যেই ঘটনাৰ ক্লু লাভ কৰিছে আৰক্ষীয়ে মাইবাঙৰ গুলীচালনাৰ ঘটনাটো জড়িত আছিল একেটাই গোট কোনো কাৰণে উগ্ৰপন্থীৰ কাৰ্যকলাপ সহ্য কৰা নহ'ব বুলি ঘটনাস্থলীত উপস্থিত হৈ কঠোৰ সকিয়নি আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ আজি কিছুদিনৰ আগতে মাইবঙতো 15 তাৰিখে এটা ফায়াৰিং হৈছিলে গতিকে মাইবঙত হৈছিলে 15 তাৰিখে তাৰ দুদিনমানৰ পিছত 2টা একে ৰিকভাৰ হৈছিলে তাৰপিছত আকৌ ৰিকভাৰ হৈছিলে তেওঁলোকৰে গ্ৰুপৰে এটা অংশই কৰা বুলি আমি সংসূত্ৰ পাইছোঁ খুব ষ্ট্ৰং একশ্যন হ'ব ক'ব নিবিচাৰোঁ জানো কোন আছে ইনভল্ভ ইফালে হুজাইলৈ অনা হ'ল উগ্ৰপন্থীৰ হাতত নিহত ট্ৰাক চালক আৰু হেণ্ডিমেনৰ মৃতদেহ নিহত চালকসকলৰ ভিতৰত 4জন হুজাইৰ আৰু 1জনৰ ঘৰ উত্তৰ প্ৰদেশত বুলি জানিব পৰা গৈছে হুজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট সন্মুখত 6টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন এই 6টা সমষ্টিৰ ভিতৰত BTRৰ 2টা সমষ্টিৰ ওপৰত চকু UPPL আৰু BPFৰ দুয়োটা দলে গোসাঁইগাঁও তামোলপুৰত জয়লাভ নিশ্চিত বুলি দাবী কৰিলে নিউজ সন্মুখত সন্মুখত ৰাজ্যৰ 6টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন যিকোনো মুহূৰ্তত উপনিৰ্বাচনৰ অধিসূচনা জাৰি কৰিব নিৰ্বাচনী আয়োগে এই 6টা সমষ্টিৰ ভিতৰত গোসাঁইগাঁও আৰু তামোলপুৰ সমষ্টিত চকু UPPL আৰু BPFৰ দুয়োটা সমষ্টিৰ বাবে কঁকালত টঙালি বান্ধিছে হাগ্ৰামা মহিলাৰী আৰু প্ৰমোদ বড়োৰ দলে 6টা সমষ্টিতে মিত্ৰজোঁটৰ প্ৰাৰ্থী জয় হ'ব বুলি কোৱা UPPLৰ নেতা মন্ত্ৰী উৰ্খাওগুৰা ব্ৰহ্মই তামোলপুৰ আৰু গোসাঁইগাঁৱত UPPLৰ জয় নিশ্চিত বুলি দাবী তুলিলে সকলোবোৰ ছিটৰ পৰা মিত্ৰজোঁটৰ কেণ্ডিডেট থাকিব আৰু মিত্ৰজোঁটে জয়ী হ'ব অসমৰ সকলো ছিটৰ পৰাই ইয়াত কোনো সন্দেহ নাই BTDত প্ৰমোদ বড়োৰ নেতৃত্বত যিটো চৰকাৰ চলি আছে ই যথেষ্ট কাম কৰি আছে সেইকাৰণে জনগণৰ ৰাইজ আকৌ 2টা সমষ্টিৰ পৰা তামোলপুৰ আৰু গোসাঁইগাঁও UPPLকে ভোট দিয়াৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত লোৱাটো দেখিছোঁ পিছ পৰি ৰোৱা নাই BPF দলো তামোলপুৰ আৰু গোসাঁইগাঁও সমষ্টিত নিৰ্বাচন খেলিব BPF দলে এই কথা News18ক জনালে BPFৰ বিধায়িনী দলৰ নেতা দুৰ্গাদাস বড়োৱে আমি সম্পূৰ্ণ সাজু আগন্তুক উপনিৰ্বাচনৰ কাৰণে কোকৰাঝাৰৰ আমাৰ যি গোসাঁইগাঁও সমষ্টি আছে আমি তাত যথেষ্ট শক্তিশালী আমি বিজয়ী হৈছোঁ 45,000তকৈও অধিক ভোট প্ৰাৰ্থী নোহোৱাকৈ আমি পাইছিলোঁ গতিকে আমি 2টা ছিটত এই মুহূৰ্তলৈকে আমি প্ৰতিদ্বন্দ্বিতা কৰিম বুলি ভাবিছোঁ তাৰ মাজতে দুৰ্গাদাস বড়োৱে News18ক জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে হাগ্ৰামা মহিলাৰীৰ মাজত চলি থকা আলোচনাৰ কথা আলোচনা ফলপ্ৰসূ হ'লে নতুন পৰিকল্পনা কৰিব বুলিও ইংগিত দিলে দুৰ্গাদাস বড়োৱে আলোচনাৰ ফলপ্ৰসূ ৰিজাল্ট ওলালে সিদ্ধান্ত হয়তো অন্য হ'ব
যদি ফলপ্রসূ রিজাল্ট নলায় তেতিয়া হলে আমি নির্বাচন খেলা দুইটা সমষ্টিতে আমি নির্বাচন খেলিম। বিপুল বর্মনের রিপোর্ট, News18 নর্থ ইস্ট। আৰু খবৰ